এভৰিৱান, নমস্কাৰ। মই গীতিকা, আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ পুনৰবাৰ মোৰ বাইৰহণীয়া জীৱনৰ অন্য এটা আছামিজ ব্লগ ভিডিঅ'লৈ। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব বুলি, এই গৰমতো বহি। ব্ৰেকফাষ্ট বনাই আহিলোঁ, বহুত গৰম লাগিছে। ৰুটি লৈছোঁ 3খন, অলপ তেল দিয়া, আৰু এইখিনি হৈছে ঘৰতে বনোৱা দহি। চেনি দি লৈছোঁ এতিয়া, আমাৰ ঘৰতে বনোৱা হয়, খাই বিৰাট টেষ্টি লাগে, দেখাইছোঁ ৰ'ব। আচলতে গৰমত দহিটো খাবই লাগে ন, সেইকাৰণে ঘৰৰ যিহেতু দহি বনাই দিয়া হয়, মায়ে বনায় এনেকুৱা চিচাৰ গিলাচত থৈ গৰম কৰি ৰাখি থৈ দিয়ে। তাৰপিছত কাগজ এখনে ৰাবাৰডাল দি ঢাকি থৈ দিয়ে, দুদিনত হৈ যায়। এনেকুৱা ৰ'দ দিলে দুদিনত হৈ যায়। এইখিনি এতিয়া খতম হ'ল, আৰু আজি আকৌ এগিলাচ থৈছে, ৰ'ব দেখাইছোঁ। এয়া চাওক, এতিয়া মই চেনি দি দিয়াৰ কাৰণে অকণমান পানী পানী হৈ টাইপ হৈ গৈছে এইখিনি। এতিয়া যিহেতু বজাৰৰ বস্তু খাবলৈ ভয়, সেইকাৰণে ঘৰতে বনোৱা হৈছে। আপোনালোকেও ট্ৰাই কৰিব বনাই, ঘৰৰ বস্তু হ'লে বেছি ভাল আৰু বজাৰৰ বস্তুতকৈ, কাৰণ এতিয়া কৰোণা ভাইৰাছৰ দিন হৈছে, হয় নাই? আৰু বজাৰ বস্তু খাব নোৱাৰি আৰু, পেকেটৰ হ'লে বেলেগ কথা। এতিয়াতো বজাৰৰ কিবা ফাষ্টফুড খাবলৈও এৰিলোঁ আৰু, কাৰণ নোৱাৰি, কৰোণাৰ বাবে একো কৰিবই নোৱাৰি। বিস্কুট আনিলেও মানে পেকেট, ওপৰৰ পেকেটটো হ'লেও ধুই ল'বলগীয়া হয়। তেতিয়া এতিয়া মই খাই লওঁ ব্ৰেকফাষ্টটো, তাৰপিছত আপোনালোকক আকৌ লগ পাই আছোঁ। টেঙা মিঠা মজা। খাই থাকোঁতে আকৌ মিষ্টাৰে আলু চব্জি বনাই আনিলে, তেওঁ মানে দহি চহি নাখায়, সেইকাৰণে আলু চব্জি বনাই আনিছে। এতিয়া মই টেষ্ট কৰোঁ আৰু আলু চব্জি। আলুটো অলপ বাকী থাকিলে ভালে মানে, ঠিকে অলপ বাকী থাকিলে আলুটো। এনেও আজিকালি আলুবিলাক অলপ কেচেলোৱা টাইপৰ হয় ন, নিসিজা নিচিনা। অলপ ৰ'দ দিলে যিহেতু গৰম লগা হৈছে, তলতে বহি ললোঁ আৰু গামলা চামলা লৈ দুইজনে আৰু ৰাপণৰ দৰে খানা আৰম্ভ কৰি দিলোঁ। তহঁতক মোৰ ভিডিঅ' এডিটিঙত এটিকেইটা চিঞৰি থাকে, খুব টেটা টেটা কৰি কৰি কৰোঁতে খুব যে মানে এডিটিং বা ভিডিঅ' কৰোঁতে খুব যে দাগ দি থাকে মোৰ এইটো কুকুৰা, এনি টাইম দাগ দিয়ে, এনি টাইম দাগ দিয়ে। আৰু এইকেইটা কি লাগিলে জানো মোৰ পাছে পাছে। আৰু ব্ৰেকফাষ্ট কৰাৰ পাছতে মোৰ আকৌ দুপৰীয়াৰ কাৰণে ৰেডি কৰিবলৈ হ'ল। দুপৰীয়াৰ কাৰণে ৰান্ধিলোঁ মই ভেন্দি আলু ভাজি, একেবাৰে চিম্পল ৰান্ধিছোঁ। তাৰপিছত একেখন কেৰাহীতে মই এখন টেঙা জোল বনালোঁ কণ বিলাহী দিয়া। জলদি জলদি মই ৰান্ধি ল'লোঁ, মোৰ কাৰণ এফালে যাব লগা আছে। ক'ত গৈছোঁ ভিডিঅ'টো চাই থাকিলে আপোনালোকে গম পাব, তেনে ভিডিঅ'টো চাই থাকিব। আৰু জলদি জলদি বনাই মেলি মই খাই বৈ আজৰি হৈ লওঁ, নহ'লে মোৰ ইফালে আকৌ দেৰি হৈ যাব। হেল্ল', এতিয়া মই ওলাই মেলি আজৰি হৈ আহিছোঁ। এতিয়া প্ৰায় 2টামান বাজিবলৈ হৈছে আৰু ৰেডি হৈ আহিছোঁ। মিষ্টাৰো মই যাওঁ, ক'ত যাওঁ ভিডিঅ'টো দেখুৱাই থাকিম, আপোনালোকে চাই থাকিব। আৰু মাস্কখনো লগাই লৈছোঁ, এখন মই নিজে বনোৱা মাস্ক দেই, আপোনালোকক দেখুৱাম ডি ৱাই ৱাই। আৰু এয়া পালোহি, এতিয়া মই ভিতৰলৈ সোমাই গৈছোঁ। আচলতে আহিছোঁ মই ভেকচিন ল'বলৈ, হস্পিটেলৰ ভিতৰত এতিয়া সোমাই গৈছোঁ আৰু একেবাৰে শ্বৰ্ট কৰিছোঁ। এতিয়া মই বেজি লৈ আহি বহি আছোঁ, মিষ্টাৰ আৰু মই বেজি লোৱা হৈ গ'ল। একেবাৰে বিষ নহ'ল দেই, কিন্তু পিছত কি হয় নাজানো। ছিষ্টাৰগৰাকীয়ে ইমান লাহেকৈ দিলে গমকে নাপালোঁ, মই আগত 2খন মাস্ক মাৰি আছোঁ দেখিছেনে। আৰু এতিয়া হস্পিটেলৰ পৰা ওলাই আহিলোঁ, হস্পিটেলৰ পৰা আৰু আহিছোঁ। এয়া হৈছে আপা, আমি একেলগতে ল'লোঁ 3গৰাকীয়ে। আমি এতিয়া আহি আছোঁ খুৰা ঘৰলৈ, খুৰাহঁতৰ হস্পিটেলতে ল'লোঁ বেজিটো, আৰু এতিয়া খুৰা ঘৰলৈ গৈ আছোঁ। মোবাইলটো মাজত ইয়ে
মটন তো দেখাই দিয়া কবি কেলে ব্লু কালার আছে মটন তো খা কথা হ্যাঁ কঁঠাল বৈয়ামে নেকি বাই বাই আৰ্হি। আৰু আমি খুৰা ঘৰত প্ৰায় আধা ঘণ্টামান বহি ৰেষ্ট ললোঁ, কাৰণ কৰোণা ভেকচিন লোৱাৰ পিছত আধা ঘণ্টা বহিবলৈ কয়। বহি ৰেষ্ট ললোঁ, চাহ খালোঁ আৰু ঘৰমোৰা হ'লোঁ, কাৰণ সন্ধিয়া লাগিবলৈ হৈছিলে। প্ৰায় 5:30 বজাত আমি খুৰা ঘৰৰ পৰা আহি দিলোঁ আৰু ভিডিঅ' কৰা নহ'ল। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁ, বাই বাই।